নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ নিশ্চয় আপোনালোকৰ ভালেই। ৱেলকাম টু আসমা ইউটিউব চেনেল, আপোনাৰ ৱেলকাম টু আসমা ইউটিউব চেনেল। মই আজি আপোনালোকৰ মাজলৈ আহিছোঁ এটা নতুন ৰেচিপি লৈ। ৰেচিপিটো হ'ল বেচনৰ পৰা কেনেকৈ বুনিয়া বনাব পাৰি, বুন্দিয়া কেনেকৈ বনাব পাৰি অতি সহজতে হোটেলৰ নিচিনাকৈ। প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাব, ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। বেচনৰ বুনিয়া বনাবলৈ কি কি সামগ্ৰী প্ৰয়োজন হয় মই আপোনালোকক প্ৰথমে দেখাই ল'ম। এয়া এবাটি লৈছোঁ চেনি, চেনি চিৰা বনাবলৈ, আৰু এবাটি লৈছোঁ বেচন, আৰু লগত লাগিব দেখিছে এয়া ৰিফাইণ্ড, আৰু ইলাচি, ইলাচি আৰু এয়া খোৱা চ'ডা, মানে বেকিং চ'ডা, আৰু বেকিং পাউডাৰ নহয়। আৰু লগত লৈছোঁ মই এয়া নৰ্মেল পানী, ঠাণ্ডা পানী। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে মই এই বেচনখিনি লৈ ল'লোঁ, দেখিছে এয়া মই লৈছোঁ ৰিফাইণ, এয়া 3 চামুচ ৰিফাইণ ল'ম, তেতিয়া বুনিয়াখিনি খাবলৈ খুব সোৱাদ হয়। এতিয়া মই এইখিনি 10 মিনিট সময় মই একেলগে এনেকৈ মঠি ল'ম, ৰিফাইণখিনিয়ে বেচনখিনিয়ে 10 মিনিট সময় মোৰ মঠা হৈ গ'ল, দেখিছে এতিয়া মই টিপা মাৰোঁতে ধুনীয়াকৈ এইবোৰ টিপ খাইছে। এতিয়া মই দিম অকণমান অকণমানকৈ ঠাণ্ডা পানী দিম, সৰহকৈ নিদিওঁ, খচি ল'ম ঠাণ্ডা পানী দি এনেকৈ। এতিয়া মই এইখিনি দেখিছে অলপ অলপ পানী দি এনেকৈ সানি ল'ম, গোটেইখিনি বাটাৰটো ফুটাই কৰি ল'ম। এতিয়া পেষ্টখিনি ৰেডি হৈ গ'ল, দেখিছে আপোনালোকে এনেকৈ পেষ্ট বনাই ল'ব, বেছি ঢিলা কৰিলে আকৌ বুনিয়াখিনি ভাল নহ'ব, দেখিছে। এতিয়া এইখিনি মই 10 মিনিট সময়ৰ কাৰণে থৈ দিম এনেকৈ ঢাকি পেলাই। বলকচোন এতিয়া চেনি চিৰাটো বনাই ল'ম। এয়া গেছ অন কৰিলোঁ, গেছ অন কৰি মই দিলোঁ 1/2 গিলাচ পানী, এতিয়া দিলোঁ এয়া চেনি এবাটি, দেখিছে এইখিনি পূৰা উতলাই ল'ম। প্ৰথমে এইখিনি উতলিবলৈ দিম, উতলিলে এতিয়া বেচনৰ বাটাৰটো মোৰ গোলা হৈ গ'ল। এতিয়া মই এনেকৈ দেখিছে এয়া এই হাতৰ আঙুলি দুটা যিটো মুঠিত যিকণ আহিছে সেইকণ মই দিছোঁ বেকিং চ'ডা, বেছি দিব নোৱাৰি, মচমচীয়া নহ'ব। মই এতিয়া এইখিনি এনেকৈ হেৰি কৰি ল'ম, 10 মিনিট সময় ফেটি ল'লোঁ ধুনীয়াকৈ। এইফালে চেনি চিৰাখিনি উতলি আছে, মই ইয়াত দি দিছোঁ ইলাচি, ইলাচি ফ্লেভাৰটো হ'লে ভাল, আৰু লগত মই দিম অকণমান এচামুচমান নেমু চেপি দিছোঁ আৰু ইয়াত, দেখিছে এতিয়া চেনি চিৰাখিনি গোটা লাগি নাযায়। আৰু এইফালে মই কেৰাহী পাতি দিলোঁ, এতিয়া ৰিফাইণ্ড দিম, এতিয়া দেখিছে ৰিফাইণ্ড দি দিছোঁ, গৰম হ'বলৈ দিছোঁ, আৰু ভালকৈ গৰম কৰি নল'লে বুনিয়াখিনি ভাল নহ'ব। এতিয়া বুনিয়াখিনি দিবলৈ তেলখিনি পাৰফেক্ট গৰম হৈছে নাই কেনেকৈ চেক কৰিব, ইয়াত দেখিছে তেলখিনি এতিয়া গৰম হোৱা নাই, আৰু 5 মিনিটমান গৰম হ'ব দিব লাগিব। এতিয়া তেলখিনি দি চাওঁ, এয়া দেখিছে এতিয়া সম্পূৰ্ণ ধুনীয়াকৈ হৈ গৈছে। এতিয়া মই এইখনত দি বুনিয়া বনাম, দেখিছে আপোনালোকে এইখনত দি বুনিয়া বনাম। এফালে মোৰ চেনি চিৰা হৈ গ'ল, মই উতলালোঁ, দেখিছে এতিয়া মোৰ এনেকৈ ধৰি থাকিব লাগিব, এতিয়া মই গেছটো হাই ফ্লেম কৰি লৈছিলোঁ, এতিয়া ল' ফ্লেম কৰি ল'ম। দেখিছে আপোনালোকে
দেখিছে মোৰ মানে কে লাহে লাহে কম জুত ভাজিছে ইয়া বুনিয়া কি ধুনিয়া হৈছে মই কাঢ়ি থৈছো আর এতিয়া মই এই সেনিসিয়া খিনি এই গুটে বুনিয়া খিনি দি 10 মিনিট রাখিম তারপর আপোনালোক পরিবেশন কৰি দেখাম এয়া মই বুনিয়া সেনি পানি পা উঠা আপোনালোক পরিবেশন কৰিলু যদি ভিডিওত আজি সকলে বুনিয়া খাই ভাল পায় কমেন্ট কৰি জনাবছোন কোনে কোনে খাই ভাল পায় আজি সকল ভিউয়ার্স নে মই ভিডিওটো প্ৰথম চাব সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব লাইক কমেন্ট আৰু শেয়ার কৰি দিব পুনৰ বেলেগ এটা ভিডিওত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।